নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ যোৱা স্বাধীনতা দিৱসৰ দিনা প্ৰধানমন্ত্ৰী মহোদয়ে ঘোষণা কৰা কেইখনমান আঁচনি সম্পৰ্কত, বিশেষকৈ বিশ্বকৰ্মা আঁচনি আৰু 2 কোটি লাখ কোটি মহিলা আঁচনি, লগতে মহিলাসকলৰ ড্ৰোন প্ৰশিক্ষণ আঁচনি। এই আঁচনি কেইখনৰ সম্পৰ্কতে ইতিমধ্যে 15 আগষ্টত প্ৰধানমন্ত্ৰী মহোদয়ে লালকিল্লাৰ পৰা তেখেতৰ স্বাধীনতাৰ ভাষণত ঘোষণা কৰিছে। এই আঁচনিকেইখনৰ পৰা কোন কোন উপকৃত হ'ব সেই সম্পৰ্কে আপোনালোকে থুলমূলকৈ জানি লওক। বিশ্বকৰ্মা আঁচনি এনে এখন আঁচনি, যিখন আঁচনিৰ দ্বাৰা যিসকল ব্যক্তিয়ে বিশেষকৈ হস্ত কাৰ্যৰ দ্বাৰা চলি থাকে, আমি যিবিলাকক ক'ব পাৰোঁ হাজিৰা কৰি খোৱা মানুহ বা নাপিত, এনেকুৱা ধৰণৰ যিসকল আছে, বা বিভিন্ন ধৰণৰ সা সৰঞ্জাম বনোৱা যিসকল মজুৰি ভিত্তিক কাম কৰা ব্যক্তি আছে, সেই ব্যক্তিসকলৰ বাবে এইবাৰ প্ৰধানমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে বিশ্বকৰ্মা আঁচনি, যিখন আঁচনিৰ বাবে বহুত কোটি টকা আবণ্টন দিয়াৰ কথাও তেখেতে কৈছে। আৰু এই আঁচনিখনৰ যিটো প্লেন, সেই প্লেনটো সম্পৰ্কত সম্পূৰ্ণ তথ্য যিহেতু তেখেতে কোৱা নাই, কিন্তু বিশ্বকৰ্মা আঁচনিখনে সেইসকল ব্যক্তিক সামৰি ল'ব যিসকলে মজুৰি ভিত্তিক কাম কৰি সময় অতিবাহিত কৰিছে বা জীৱিকা নিৰ্বাহ কৰিছে। তাৰপাছত আহিলে 2 কোটি লাখ কোটি মহিলা আঁচনি, যিহেতু আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে লাখপতি মহিলা আঁচনি বুলি এখন আঁচনি আছেই, যিখন আঁচনিৰ জৰিয়তে মহিলাসকলক, বিশেষকৈ SHG প্ৰতিগৰাকী মহিলাকে লাখপতি বনোৱাৰ কাৰ্য সম্পাদন কৰা হয়। মানে এগৰাকী SHG মহিলা কেনেকৈ লাখপতি হ'ব, সেই ক্ষেত্ৰত SHG তৰফৰ পৰা সেই মহিলাগৰাকীক সহায় কৰাৰ লগতে ASRLMৰ পৰা তেখেতক সহায় কৰা হয়, চৰকাৰী বিভিন্ন আঁচনিৰ সুবিধা দিয়া হয়। মুঠৰ ওপৰত লাখপতি আঁচনি কি সেই সম্পৰ্কে যদি আপোনালোকে জানিব খোজে, মোৰ চেনেলৰ প্লে'লিষ্ট, বিশেষকৈ SHG প্লে'লিষ্টত আপোনালোকে চাব পাৰে। এতিয়া এই লাখপতি আঁচনিৰ জৰিয়তে চৰকাৰে 2 কোটি মহিলাক লাখপতি বনাম বুলি ইতিমধ্যে ঘোষণা কৰিছে। অৰ্থাৎ এই লাখপতি আঁচনিৰ জৰিয়তে SHG যিসকল মহিলা, সেই মহিলাসকলক চৰকাৰৰ ফালৰ পৰা আৰু সুবিধা প্ৰদান কৰা হ'ব, যাতে আমাৰ ভাৰতবৰ্ষত 2 কোটি মহিলা বিশেষকৈ এই অহা 5 বছৰত লাখপতি হিচাপে তেওঁলোকে নিজকে চিনাকি দিব পাৰে, তাৰ বাবে চৰকাৰৰ ফালৰ পৰা সহায় কৰা হ'ব। ইয়াৰ পাছত এটা অতি উল্লেখযোগ্য আঁচনিৰ সম্পৰ্কত ইতিমধ্যে প্ৰধানমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে। সেই আঁচনিখন হ'ল বিশেষকৈ ডিজিটেল যিবিলাক আমাৰ ৱৰ্ক, সেই ডিজিটেলাইজেশ্যনৰ লগত জড়িত হয়। SHG মহিলাসকলক ডিজিটেলাইজেশ্যনৰ লগত জড়িত কৰাৰ উদ্দেশ্য আগত ৰাখি প্ৰধানমন্ত্ৰী মহোদয়ে এটা কথা কৈছে যে যিসকল আত্মসহায়ক গোটৰ মহিলা, সেই মহিলাসকলক ড্ৰোন প্ৰশিক্ষণৰ ব্যৱস্থা কৰা হ'ব। অৰ্থাৎ আত্মসহায়ক গোটৰ মহিলাসকলক বিশেষভাৱে ড্ৰোন প্ৰশিক্ষণ দি তেওঁলোকে যাতে ড্ৰোন চলাব পাৰে, তাৰ বাবে তেওঁলোকক সহায় কৰা হ'ব। গতিকে এখনো বৃহৎ আঁচনি হ'ব আৰু ইয়াৰ বাবেও চৰকাৰে বহুত কোটি টকা ধাৰ্য কৰিছে। আৰু কিমান কোটি টকা ধাৰ্য কৰিছে বা কেনেদৰে এই আঁচনিখিনি প্ৰয়োগ কৰা হ'ব সেই সম্পৰ্কে আমি পৰৱৰ্তী পৰ্যায়ত আলোচনা কৰিম, যেতিয়া এই আঁচনিসমূহৰ ব্লু প্ৰিণ্টটো ওলাব। কিন্তু প্ৰথম কথা হ'ল যে মহিলাসকলে এই কথাটো জানি থওক যে তেখেতসকলৰ বাবে বিশেষকৈ যোৱা 15 আগষ্টত চৰকাৰে কেইবাটাও বৃহৎ আঁচনি ঘোষণা কৰিছে, যিকেইটা আঁচনিয়ে বিশেষকৈ খাটি খোৱা জনসাধাৰণক যথেষ্ট সহায় কৰিব, লগতে যিসকল SHG মহিলা আছে সেই SHG মহিলাসকলক আত্মনিৰ্ভৰশীল হোৱাৰ ক্ষেত্ৰত আৰু এখোজ আগবঢ়াই নিব। ইয়াৰ উপৰিও আৰু বিভিন্ন ধৰণৰ আঁচনিৰ কথা কোৱা হৈছে, বিশেষকৈ আয়ুষ্মান কাৰ্ডৰ বাবে পুঁজিৰ পৰিমাণ বৃদ্ধি কৰা হৈছে, লগতে কৃষক সন্মান নিধিৰ বাবেও পুঁজিৰ পৰিমাণ বৃদ্ধি কৰা হৈছে, লগতে বহুতো কৃষকক এই আঁচনিৰ বেনিফিচিয়াৰী বনোৱাৰ কথাও উল্লেখ কৰা হৈছে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য থুলমূলকৈ আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।